মই জুবিনদাৰ বিষয়ে যে কিবা লিখি থৈ দিছিলি জুবিনদাৰ বিষয়ে সেইটো একবাৰ শুনাই দিছোন। দে সঁচাকৈ অলপ জুবিনৰ বিষয়ে। জুবিন আমাৰ প্ৰাণৰো প্ৰাণ, জুবিন আমাৰ অসমৰ সূৰ্য, অতি মোহনীয়া। জুবিনৰ কণ্ঠধ্বনি আকাশে বতাহে শুনিব পাওঁ এই পৃথিৱীতে। জুবিন আমাৰ অসমৰ সূৰ্য মুকুতাৰ দৰে জিলিকি থাকে। পিতৃ কপিল মাতৃ ইলাৰ কোলাত আহি পালা জুবিন। আকাশতো জুবিনৰ কণ্ঠ, পাতলতো জুবিনৰ কণ্ঠ, বতাহতো জুবিনৰ কণ্ঠ শুনি আমি আনন্দিত হ'ম। ব্ৰহ্মপুত্ৰৰ পাৰত থিয় দিলে জুবিনৰ গান কৰ্ণত বাজি উঠে। সাগৰৰ পাৰত থিয় দিলে জুবিনৰ গান কৰ্ণত বাজি উঠে। আকাশৰ পৰা জুবিনে কয় যে পৃথিৱীৰ জীৱসকল, মই সোণাপুৰতে থাকিম, মই আৰু গান নাগাওঁ, মই মাথো গান শুনিমে, মই সদায় থাকিম, কিন্তু মোক দেখা নোপোৱা, মই হ'লে পৃথিৱীৰ জীৱসকলক দেখি থাকিম। জুবিন দা, তুমি সঁচাকৈ বাস্তৱত মায়াবিনী হৈ গুচি গ'লা। ভগৱানৰো ভগৱান তুমি, ধৰাৰ বুকুত আহিবলৈ চেষ্টা কৰা, আহা আহা আহা, তেতিয়াহে চকুৰ লোতক শুকাব পৃথিৱীৰ জীৱসকলৰ। জয় জুবিন দা।